everyone. Welcome back to our channel. Soboke amar channel loi swagatam janaisu. Mur naam Astha aru moi thaku Bangalore. So aji amar ghor alohi ahi ase. Mane mur dada mur cousin hoy. Hiu yate thake Bangalore thake aru dar wife mane mur bo aru bachcha tu ahi ase. Rati dinner ahi ase. He karone ami bhabilu oloman bojar kori ahu jeneke mas mangkho kiba kibi kinibo laga ase. So ami etia bojar koribo goi asu. So bolok tente bojar log pao. একদম ডাইরেক্ট মাছৰ দোকানত লগ পাম একদম মাছৰ দোকান মাংসৰ দোকান সব আৰু দেখাম তাতে দেখাম ইয়া লগ পাম তেন্তে আমি আহিছো মাই চিকেন এণ্ড নুডলত এয়া হৈছে মাছৰ মূৰ মাছ এইবোৰ চি ফিছ হয় ন এইখিনি চি ফিছ কোনো এইটো শাৰ্ক হয় এইটো শাৰ্ক ফিছ হয় এইটো ওপৰটো কাটি দিছে আৰু ইয়াতে এয়া হ'ল ইলিছ মাছ ইলিছৰ দাম হৈছে ইয়াতে 1800 টকা কোনটো ভেটকি এইটো ভেটকি মাছ বুলি কয় অসমীয়াত বা কি কয় নাজানো বেংগলীত ভেটকি মাছ বুলি কয় আৰু ইয়াতে হা বিয়াত কি খুৱাইছে আৰু এয়া হ'ল শ'ল মাছো ইয়াতে পায় আৰু ইয়াতে এটা কি বস্তু পালোঁ কৈ দিয়া সেইটো কি ইয়াতে আমি কাজি নেমু পাইছোঁ এইটো কাজি নেমু ভैया इसका कितना है प्राइस এইটো এটাত 15 টকা আমি কিমানত কিনো 15 টকা দুটা তিনিটামান কিনো তিনিটা 20 টকা 15 টকাৰে এটা কাজি নেমু খাব নাই দেই আৰু এয়া আমাৰ প্ৰন পেক হৈ গ'ল প্ৰন আৰু ফিছ হেড আৰু ইয়াতে চিকেনো পায় মটনো পায় এইবোৰ হ'ল চিকেন বেলেগ বেলেগ পিচেছ পায় যেনেকৈ চিকেন ব্ৰেষ্ট চিকেন লেগ চিকেন থাই হোল চিকেন আৰু এয়া হ'ল মটন যেনেকৈ বিচাৰে আৰু যি পিচ বিচাৰে সেইবোৰ চব পায় চ' আমি এতিয়া যাওঁ গৈ আৰু বজাৰ আছে সেইবোৰো কৰিব আছে এয়া চিকেন প্ৰন কিনিলোঁ আৰু কি কিনিলোঁ এইটো মাছৰ মূৰেৰে দাইল বনাম তো ইয়াতে মই দামটো কৈ দিছোঁ প্ৰন আমি কিনিছিলোঁ 1 কেজি কিনোতে আমাৰ পৰিল 583 আৰু কাটলা হেডটো পৰিছে আমাৰ 80 টকা আৰু টোটেল বিল আহিছে 649 টকা তো ঠিকে আছে এতিয়া আৰু আমি চিকেন কিনিব যাম ইয়াতে চিকেনটো কিনা নাই কাৰণ আমাৰ চিকেন কিনা এখন নতুন দোকান আছে নতুন মানে কি পুৰণা দোকান হয় মানে ইয়াতে কিনো আমি চিকেন চ' আমি তাতে চিকেন কিনিম ব'লক যাওঁ এতিয়া যাম ক'ত যাম মাংস কিনিব চলো প্ৰথম মানে কি এতিয়া বিশাল যাবা অঁ আমি মানে ভাবিছিলোঁ কি প্ৰথম চিকেনটো কিনিম কিন্তু আমাৰ বিশালত অলপ সৰু সুৰা বস্তু কিনিব লগা আছিলে চ' ভাবিলোঁ প্ৰথম এতিয়া বিশাল যাম যিহেতু ৰাস্তাতে পৰে চিকেন কিনি বিশাল আহিব লাগিলে উল্টা আহিব লাগিব সেইকাৰণে এতিয়া ফাৰ্ষ্ট বিশাল যাম কেইটামান 2-3টা বস্তু কিনিব লগা আছে চ' বিশালৰ পৰা আমি তাৰপিছত একেবাৰে ঘৰ যাওঁতে চিকেনটো কিনি যাম ন চ' বিশালৰ পৰা আহি আমি এতিয়া আহিছোঁ বজাৰ কৰিব চিকেন কিনিব 1 কেজি চিকেন কণী ল'বা নি হ'ব আৰু ইয়াতে ডাকো পায় মানে হাঁহ পায় কিন্তু ইয়াৰে হাঁহবোৰ আমাৰ অসমৰ নিচিনা তেলাল হাঁহ নহয় খাই ভাল নালাগে আৰু এয়া দেশী মুৰ্গী কয় নেকি আৰু কুৱেলো পায় কেতিয়াবা এইবোৰ ব্ৰইলাৰ চ' এতিয়া চিকেন কিনি
আমি যাম ঘৰত চ' লেটছ গ' হোম ঘৰত লগ পাম ত' বজাৰ কৰি আহি পালোঁ মাছৰ মূৰ কিনিলোঁ চিকেন কিনিলোঁ প্ৰন কিনিলোঁ যিহেতু মানুহ আহি আছে চ' বজাৰ কৰি আহি পেলাই এতিয়া লাহে লাহে বনোৱা আৰম্ভ কৰিম আৰু মানে প্ৰিপেৰেশ্যনখিনি কৰি থ'ম যেনেকৈ যি মছলা পাতি লাগে বা পিঁয়াজ লাগে সেইবোৰ প্ৰিপেৰেশ্যন কৰি থ'ম আমি এতিয়া লাহে লাহে আৰু এয়া বিজুৱে ধুই আছে মাংস বিজুৱে ধুই আছে মাংস এই মাংস ধোৱা কামটো মই বৰ বেয়া পাওঁ মাংস ধোৱা মাছ ধোৱা চ' মাংস ধুব তাৰপিছত মাছৰ মাথা ধুব এই গোটেইখিনি কাম তাৰ বাকী বনোৱাখিনি মই কৰিম চিকেনটো বিজুৱে বনাব মানে একদম চেণ্টিত লাগি গৈছে সি চিকেন ভাল বনাই বিজুৱে চ' বিজুৱে চিকেনটো বনাব মই মাছৰ মাথা দি ডাল বনাম বুলি ভাবিছোঁ আৰু ভাবিছোঁ মই প্ৰনটো বনাম তাৰপিছত দেখা যাব তেন্তে লগ পাম চ' গা চা ধুই আহিলোঁ এতিয়া আমি অৰ্ডাৰ কৰিছোঁ বস্তু এয়া জেপটোৰ পৰা বহুত কিবা কিবি আছে চ' সেইখিনি ঠিক কৰিম চ' এয়া হৈছে কণীটো মই পিছত থৈ দিম থৈ দিয়া আছে কিবা কিবি ডাঙৰ ফ্ৰিজ ল'বা তাৰপিছত ডাঙৰ ফ্ৰিজটো বোলে খালী কৰি থৈ দিছে আৰু সেইটো কাৰণে চ' আজি দুপৰীয়া খাবৰ কাৰণেও মই পৰাঠা টাইপৰ বনাম তাৰমানে যিহেতু ৰাতি ইমান বনাই আছোঁ সেইকাৰণে দুপৰীয়া ইমান বনাব ইচ্ছা নাই আৰু দুপৰীয়াও মোৰ মানে বিজুৰ ভণ্টি মোৰ ননন আৰু আমাৰ ভনী জোৱাইও আহি আছে চ' সিহঁতেও হেল্প কৰিব যিহেতু ৰাতি মানুহ মাতিছোঁ চ' সিহঁতো আহিবৰ কাৰণে মই ভাবিছোঁ এটা ঝটপট পৰাঠা বনাম চ' পৰাঠাটোৰ কাৰণে মই প্ৰথমে এনেকৈ গাজৰটো ৰুকি ল'ম ৰুকি উঠি তাত আৰু কিবা কিবি মিক্স কৰিম মই দেখাম আৰু এইটো ৰেচিপি মানে ভালকৈ ৰেচিপিটো মই আৰু এটা ভিডিঅ'ত মই দিম শ্বৰ্টছ এটাত দিম চ' যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে তেনেহ'লে চাবলৈ পাব নেক্সট ভিডিঅ'টো চ' প্ৰথমতে গাজৰকেইটা গ্ৰেট কৰি লওঁ চ' মই পৰাঠা বনাব এনেকৈ গাজৰটো গ্ৰেট কৰি লৈছোঁ আৰু আলু লৈছোঁ চ' মই এতিয়া কি কৰিম আলু আৰু গাজৰটো এনেকৈ মিক্স কৰিম এইখিনি মিক্স কৰি এক ছেকেণ্ড মিক্স কৰিম আৰু ইয়াত দিম মই নিমখ বেছি দিব নালাগে আলু আছে যিহেতু আৰু পৰাঠা হয় নিজৰ সোৱাদ অনুসৰি দিলেই হ'ল চ' মই কমচে কম 1.5 টিস্পুন দিছোঁ আৰু তাত দিম মই আটাটো দি এতিয়া এইখিনি ভালদৰে মই পিহি মাৰি ল'ম চ' মই বনাব গৈ আছোঁ চাটনি ইয়াতে মই লৈছোঁ ধনিয়া আৰু পুদিনা এই চাটনিটো মই এতিয়াৰ কাৰণে বনাইছোঁ কাৰণ মই এই পৰাঠাটো যোনটো দেখাইছিলোঁ এইটো মই মাৰি ল'লোঁ এইটো মাৰি মই এইটো যেতিয়া মাৰিছিলোঁ আটা গাজৰৰ লগত ভালকৈ আটাটো মিলাই আলু আৰু গাজৰৰ লগত আটাটো মিলাই পেলাই মই তাৰপিছত অলপ গৰম পানীও দিছিলোঁ গৰম মানে একদম ভকভকীয়া উতলীয়া পানী দিলে এইটো চফ্ট হয় এইটো চাওক কিমান চফ্ট হৈছে তো এইটো চফ্টকৈ মাৰি এইটো থৈ দিম এইটো এঘণ্টামান থৈ দিলে মানে টেষ্টটো আৰু ভাল আহে আৰু সেইটো টাইমতে মই বনাম এইটো মিণ্ট চাটনিটো আৰু মিণ্ট চাটনিৰ কাৰণে মই ইয়াতে লৈছোঁ মিণ্ট মানে পুদিনা পাত তাৰপিছত ধনিয়া তাৰপিছত জলকীয়া 3টা নহৰু 3-4টা ফুটামান আৰু নেমু দিম যাতে পুদিনাৰ চাটনিটো অলপ টেঙা হ'লে ভাল লাগে ন চ' মই এইটো বনাম চ' এইটো চাটনি হৈ গ'ল চাটনিটো মই ৰাখিম বাতিত সেইখিনি মই চামুচেদি ওলাই দিম বাৰু এইটোত পানী একোৱেই দিয়া নাই খালি লাষ্টৰ এইটোৰ পৰা ওলাওঁতে মানে অলপমান পানী দি জোখাৰি দি দিছোঁ বাকী মিক্স কৰোঁতে একোৱেই দিয়া নাই আৰু এইটো স্মেলটো ইমান ধুনীয়া আহিছে নহয় ক'ব নোৱাৰোঁ চ' এইটো খাম মানে পৰাঠাৰ লগত আৰু লগতে ৰাতি যি বনাম সেই বস্তুখিনি এতিয়া মানে অলপ প্ৰিপেয়াৰ কৰি ৰাখোঁ যেনেকৈ মাছৰ মূৰটো ভাজি ৰাখোঁ মাছৰ মূৰেৰে মুড়ি ঘণ্টা বনাম তাৰপাছত প্ৰন বনাম প্ৰনৰ কাৰণে নাৰিকল অলপ ক্লিন কৰিব লাগিব নাৰিকল গ্ৰাইণ্ড কৰিব লাগিব মই গোটেইখিনি অলপকৈ দেখাম আৰু যদি ডিটেইল ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব মই ডিটেইল ভিডিঅ'বোৰো দিম চ' এতিয়া তেতিয়াহ'লে বাকীখিনি প্ৰিপেয়াৰ কৰোঁ অলম'ষ্ট প্ৰিপেয়াৰ মানে কৰিছোঁ মোৰ যোনটো নাৰিকল লগা আছিলে নাৰিকলটো অলপ বাকলি গুচালোঁ বাকলি গুচাই মেলি তাৰপিছত এতিয়া আহি আছে বিজুৰ ভণ্টি মানে মোৰ ননন্দ নেহা আৰু পাৰ্থ নেহাৰ হাজবেণ্ড
চ' আমি সিহঁতক ল'ব গৈ আছোঁ তাৰমানে সিহঁতে গাড়ী লৈ আহিছে চ' মানে পাৰ্কিঙত দিগদাৰ হয় চ' আমাৰ বাইক স্কুটি চ' এখন এনেকৈ এক্সট্ৰা ছেপাৰেট হ'ব লাগিব কিবা এটা মিলাব লাগিব আৰু বেলেগৰ পাৰ্কিঙত উঠি নাইবা বাহিৰত এনেকৈ থ'ম চ' এতিয়া আমি সিহঁতক আনিব গৈ আছোঁ স্কুটিখন ওলাই দিয়া এইটো আমি চবে মিলি পেলাই মানে পাৰঠা বনাই আছোঁ এতিয়া কেইটা বাজে 4:30 বাজে আমি এতিয়া লাঞ্চ কৰিম লাঞ্চ কৰি পেলাই তাৰপিছত আমি খানা বনাম আৰু এইটো হ'ল নেহা বিজুৰ ভণ্টি মোৰ ননন আৰু এইটো হ'ল পাৰ্থ হ'ল ভনী জয় আৰু আমি একেলগে খানা বনাম এইটো মানে কি বনি আছে পিনে এয়া বনাই আছোঁ মাছৰ মূৰেৰে মুড়ি ঘণ্ট চ' এইটো মাছৰ মূৰ এইবোৰ ফ্ৰাই কৰি ৰাখিছোঁ তাৰপাছত এইটো দাইল এইটো মই মানে মাছৰ লগত দাইলটো বনোৱা নাই কাৰণ বহুত টাইম লাগিব চ' মই প্ৰথম দাইলটো ৰ'ষ্ট কৰি লৈছোঁ এইটো মগু দাইল হয় ৰ'ষ্ট কৰি মই অলপ সিজাই লৈছোঁ তাৰপিছত এনেকৈ মই মুড়ি ঘণ্টটো বনাই আছোঁ ইয়াতে পিঁয়াজ চিয়াজ দিছোঁ ইয়াতে আদা নহৰু পেষ্ট দি দাইলটো ভালকৈ ভাজি আকৌ তাৰপিছত মাছৰ মূৰি দি পেলাই এইটো বনাওঁ মই বনাইছোঁ এইটো মাছৰ মুড়ি ঘণ্ট এইটো মানে আৰু অলপ উতলিব লাগিব জাষ্ট বহাইছোঁ আৰু পানীটো দিছোঁ এইটো আৰু 5-10 মিনিট উতলিব লাগিব আৰু তাৰপিছত বিজু বনাই আছে চিকেন তাৰপিছত প্ৰন আছে তাৰপিছত আৰু কিবা কিবি আছে দেখাম পাছত নেহাই কাটি আছে বিলাহী চপিং ডিউটি নেহাৰ দিয়াৰ হ'ব আমাৰ খানা চলি আছে নেহাই তেতিয়াৰ পৰা কাটিয়ে আছে মানে চবৰে ডিমাণ্ড বেলেগ বেলেগ মানে মোক 3টা পিঁয়াজ মোক 5টা পিঁয়াজ নেহা বেলেগ বেলেগে কাটি আছে এইফালে আলু কাটি আছে এইবাৰ আলুৰ ডিমাণ্ডটো নতুনকৈ আহিছে চ' মই বনাই আছোঁ প্ৰন আৰু বিজু বনাই আছে চিকেন চ' মই প্ৰন বনাম সৰিয়হ আৰু নাৰিকলৰ লগত আৰু এইটো প্ৰন এইটো মাংস আৰু সেইফালে হেৰি হৈ গৈছে আমাৰ এইটো মুড়ি ঘণ্ট ৰেডি হৈ গৈছে এতিয়া অলপ পানীকৈ ৰাখিছোঁ কাৰণ এইটো গোট মাৰি যাব ন আৰু এতিয়া খালি 6:30 বাজিছে আৰু আমি খাওঁতে 10:30-11:30 হ'ব সেইকাৰণে সেইটো গোটাকৈ ৰাখিছোঁ আৰু এয়া আমাৰ ইয়াতে প্ৰনটো অলমষ্ট ৰেডি হৈ গৈছে এইটো মই হেৰি দি বনাইছোঁ সৰিয়হ আৰু নাৰিকলেৰে আৰু ইয়াতে এইটো চিকেনটো অলমষ্ট ৰেডি অলমষ্ট মানে কি অলপ টাইম লাগিব আলুটো এতিয়া দিছোঁ মানে ফ্ৰাই হৈ গৈছে আৰু টাইম দিব লাগিব চ' 3টা ডিছ এতিয়ালৈকে ৰেডি আৰু 2-3টা বাকী আছে আমাৰ খানা বনোৱা হৈ গৈছে চ' আমাৰ গেষ্টটো আহি গৈছে ত' মই এতিয়া আমাৰ গেষ্টৰ লগত দেখাব পাৰিম যেনেকৈ মই প্ৰন বনালোঁ মুড়ি ঘণ্ট বনালোঁ আৰু এইটো হৈছে চিকেন এইটো চিকেনৰ কালাৰটো ইমান ধুনীয়া আহিছে ন চিকেন আৰু তাৰপিছত এতিয়া ব'লক আমি গেষ্টক লগ কৰোঁ কিবা কৈ দিয়া ড্ৰয়িং কৰিছিলা ড্ৰয়িংটো দেখাই দিয়া ৱাও এইটো কি হয় এলিফেণ্ট হয় আৰু ইটো ড্ৰয়িং দেখাই দিয়া কালাৰটো এইটো পাৰ্পল নহয় আৰু ইটো আৰু এটা আছিল নহয় আৰু এটা কৰিছিলা এইটো কি হয় এইটো লায়ন গুড বয় আৰু এই আমাৰ ডাঙৰ গেষ্ট এইটো পলদা আৰু এইটো মৈত্ৰীবা মানে মোৰ বৌ হয় কিন্তু মই বা বুলি মাতোঁ আৰু এইটোতো নেহা আৰু মানুহ আহি গৈছে আৰু চবেই যাৰ যি ইচ্ছা কৰি আছে আৰু এই পোৱালি বজাবা হয় নে ড্ৰাম বজাবা দেই তুমি ড্ৰাম বজাবা নে গিটাৰ বজাবা তুমি কোৱা মোৰ যোনটো মন যায় মই সেইটোৱে বজাম হ'ব তুমি নিজৰ ইচ্ছা বনাব নালাগে খৰচা পৰিব দুটা তিনিটা ঠিকে আছে মোৰ মতেতো কিবা বজাব লাগে মোৰ মতেতো গিটাৰ বজাব লাগে চাটটো পৰা হয় নাই এই ভিতৰত হেৰি আছে চকম জানে আছে আছে ভিতৰত হেৰি খানা বনালোঁ এতিয়া মই আপোনালোকক দেখাই আছোঁ আমি কি বনালোঁ ঠিক আছে
মই পুদিনা চাটনি যোনটো আপোনালোকে জানে যে পৰাঠাৰ লগত বনাইছিলোঁ সেইটোৱে তাৰপিছত এইটো চেলাড হয় ইয়াতে আছে তিয়ঁহ বিলাহী মই গাজৰ দিয়া নাই আৰু পালেং শাক এইটো অসমত মানুহে চাগে বুজি পাব পালেং শাকৰ চাটনি তাৰপাছত এইটো আছে বেঙেনা ফ্ৰাই তাৰপাছত এইটো আছে মাছৰ মূৰেৰে মুড়ি ঘণ্ট এইটো অলপ পনীয়াকৈ বনাইছোঁ কাৰণ মই বেলেগকৈ মানে দালি বনোৱা নাই তাৰপাছত আছে এইটো এগৰ এটা ডিছ যোনটো মানে বেক ডিছ হয় এই এগৰ বেক ডিছ হয় এইটো এতিয়াও মানে এইটো হেৰি তাৰপিছত এইটো হ'ল বিজুৱে বনোৱা চিকেন কেনেকুৱা কালাৰ আহিছে আৰু মই খাই চাইছিলোঁ এনেকুৱা মজা হৈছে নহয় এইটো আৰু এইটো হ'ল প্ৰন যোনটো মই বনাইছোঁ প্ৰন এইটো মই নাৰিকল আৰু সৰিয়হৰে বনাইছোঁ আৰু আপোনালোকক যদি এইবোৰ ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট কৰিব আমি দেখা মানে এক্সট্ৰা ছেপাৰেট ভিডিঅ' শ্বেয়াৰ কৰিম আৰু এইবোৰৰ চ' আমিতো দেখাইছে খানা কি কি বনিছে পলদা কেনেকুৱা বনিছে বিয়া ধুনীয়া হৈছে এনেই কৈছা নেকি এভৰি আইটেমটো ট্ৰাই কৰা নাই মই কিবা এইটো মই বনাইছিলোঁ এইটো মাছৰ মূৰেদি ডাল বনাইছিলোঁ আৰু মিচিকুটি কেনেকুৱা হৈছে এগটো কেনেকুৱা হৈছে ধুনীয়া ধুনীয়া হৈছে মজা আৰু এইটো কোনে লৈছে Oh my god! এইটো আছে এইটো এইটো মই লৈছোঁ আমি গৈ আছোঁ হয় নহয় মিচিক হয় কেনেকুৱা লাগিছে হয় ভাত খালা ভাত খাই কেনেকুৱা লাগিলে ভাল লাগিলে ভাল লাগিলে এতিয়াতো ঘৰ যাব মন আছে নাই ঘৰ যাব মন আছে কোন বেছ কোন হয় মাইনা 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 হয় নে ডিগুব্ৰ হয় মাইনা বিহে মাইনা বিহি সুমেটা খাই দে Oh, mama. Bubu budu. Bisa budak. Bukan bisa coba. Tidak boleh. Yeay. Oh, dia tu juga. Boleh jam. Ini. Oh. Bye bye. Bye. Bye, Misik bye. So, আজিলৈ তেন্তে আহিছোঁ বাই আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু বহুতো ভিডিঅ' আহি আছে মই কৈছোঁ কি আমি আৰু বহুতো সৰু সৰু জেগা যোৱা কথা আহি আছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'বোৰ চাই থাকিবলৈকে আৰু তেন্তে আজিলৈকে আহিছোঁ বাই